Hi guys, good morning. আজি আমাৰ ঘৰত খানা হ'ব বাইদেউহঁত আহিছে আৰু মোৰ মাহঁত আহিব আৰু আমাৰ আজি দিনত দুপৰীয়া খানা হ'ব এতিয়া আমি চাহ খাই আছো পিঠা লাৰু এয়া চাওক কুকি হাই কৰা কুকি হাই তেওঁ আমাৰ ভাগিনী হয় আৰু মা হাই কৰক এয়া চাওক আমাৰ পিঠা লাৰু Hello friends, আজি টাউনপুৰ মটঙা চকত এখন ফিজিওথেৰাপি ক্লিনিক ইনগ্ৰেট কৰিব এখন খুলিছে মোৰ মামা লৰাই আৰু সেইখনত আজি আমি যাম আজি যাবা ঘৰত কিয় আজি থাকি যোৱা তুমি কাইলৈ যাবা কৈছো মই
কইছো তো নহয় তোমার লগতে কথা হবে এতিয়া তুমি থাকানে নাই হ্যাঁ থাকি যা তুমি দুদিন মান থাকি যা আপোনালোকক চুকলাইত লগ পাম আকৌ। বাই বাই।